বন্ধুসকল আজি মই আপোনালোকৰ কাৰণে খুব এটা ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিছোঁ যিটো ভিডিঅ'ত আজি মই আপোনালোকক ক'ম আপোনালোকৰ যদি ইউটিউব চেনেলৰ শৰ্ট চেনেল হওক বা লং চেনেল হওক আছে তেতিয়াহ'লে আপোনালোকৰ ভিডিঅ'ত ভিউজ অহা নাই বা ভাইৰেল হোৱা নাই আপোনাৰ ভিডিঅ'বিলাক সো এই ভিডিঅ'টো আজি দেখাম আপোনালোকক কেনেকৈ আপোনালোকৰ শৰ্ট ভিডিঅ' বা লং ভিডিঅ' আপোনালোকে কেনেকৈ ভাইৰেল কৰিব লাগে এনেকুৱা এটা সিক্ৰেট ট্ৰিক্স আজি মই আপোনালোকক ক'ম যাতে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই ঠিক আছে যদি আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ নাচায় তেতিয়াহ'লে আপোনালোকৰ ভিডিঅ' ভাইৰেল কৰিব নোৱাৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু যিটো মই ট্ৰিক্স ক'ম সেইটো 110% আপোনাৰ ভিডিঅ' ভাইৰেল হ'বই আপোনালোকে এবাৰ হ'লেও চেষ্টা কৰি চাওক ট্ৰাই কৰি চাওক যদি বিশ্বাস নহয় ঠিক আছে আৰু ভিডিঅ'টো খুব ধুনীয়াকৈ মই বুজাই ক'ম যে আপোনালোকৰ শৰ্ট ভিডিঅ' বা লং ভিডিঅ' আপোনাৰ ইউটিউবৰ কেনেকৈ আপোনালোকে ভাইৰেল কৰিব লাগে তাত কিছুমান মিষ্টেক আছে মিষ্টেকখিনি আপোনালোকে কি কৰে যদি আপোনাৰ যদি ধৰি লওক আপোনাৰ ভিডিঅ'টো আপলোড কৰাৰ পিছত আপোনাৰ 5টা বা 10টা ভিউজ হোৱাৰ পিছত আপোনাৰ ভিডিঅ'ত ভিউজ নহা হৈ যায় আপোনাৰ লাগিলে ছাবস্ক্ৰাইবাৰ লাগিলে 100টাই হওক বা 200টাই হওক বা 50টাই হওক বা 1000টাই হওক কিন্তু আপোনাৰ ভিডিঅ'ত ভিউজ খুব বেছি 5টাৰ পৰা 10টা ভিউজে আহে তাৰ পিছত কি হয় ভিউজটো ৰখি যায় তো এনেকুৱা কিয় হয় সেইটো মই আপোনাক কম এণ্ড লগতে আপোনালোকৰ সেই প্ৰব্লেমটো আপোনালোকে কেনেকৈ সলভ কৰিব আপোনাৰ ভিডিঅ'টো শৰ্ট ভিডিঅ'টো কেনেকৈ ভাইৰেল কৰিব ইউটিউবৰ শৰ্ট ভিডিঅ'ত আপোনালোকে কেনেকৈ লৈ যাব গোটেইখিনি মই আপোনালোকক ভিডিঅ'টোত ষ্টেপ বাই ষ্টেপ দেখাই গৈ আছোঁ ঠিক আছে সো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব সো নমস্কাৰ বন্ধুসকল আপোনাৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল তো বন্ধুসকল বেছি দেৰি নকৰি আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকৰ যদি শৰ্ট ভিডিঅ' যদি আপোনালোকৰ ভাইৰেল হোৱা নাই তো কেনেকৈ ভাইৰেল কৰাব আপোনাৰ তাত ধৰি লওক 2টা 3টা বা 10টালৈকে ভিউজ আহিছে তাৰপিছত আপোনাৰ ভিডিঅ'টো অট'মেটিকলি বন্ধ হৈ গৈছে মানে ধৰক ভিউজ নহা হৈ গৈছে ঠিক আছে সো এই প্ৰব্লেমটো আপোনালোকে কেনেকৈ সলভ কৰিব আপোনাৰ শৰ্ট ভিডিঅ' কেনেকৈ ভাইৰেল কৰিব আজি মই আপোনালোকক এনেকুৱা এটা সিক্ৰেট ট্ৰিক্স দিবলৈ গৈ আছোঁ যিটো আপোনালোকে যদি কৰি লয় তেতিয়াহ'লে আপোনালোকৰ 110% আপোনালোকৰ শৰ্ট ভিডিঅ' ভাইৰেল হ'বই তাত আপোনালোকে কি কাম কৰিব লাগিব বা লং ভিডিঅ' হওক বা শৰ্ট ভিডিঅ' কি কাম কৰিব লাগিব গোটেইখিনি মই আপোনালোকক দেখাম কৈ যাম সো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই যাব ঠিক আছে আৰু লগতে আপোনালোকে কিছুমান মিষ্টেক কৰে ধৰি লওক আপুনি এটা শৰ্ট ভিডিঅ' যিটো আপোনাৰ চেনেল চলাই আছে সেই চেনেলটো আপুনি প্ৰথমত যিটো কেটেগৰী আপোনালোকে ইউজ কৰি পিনে আপোনাৰ ভিডিঅ'বিলাক আপলোড কৰি আছে তো তাত আপোনাৰ কি হয় ভিউজ 1টা 2টা 3টা আহিছে 10টা আহিছে তাৰ কিছুমানৰ 0 হৈ আছে ঠিক আছে তো সেইটোত কি হয় আপোনালোকে প্ৰথমটো ঠিক আছে আপোনালোকে কমসে কম এটা কেটেগৰী চেনেল কমসে কম 3 মাহলৈকে আপোনালোকে চলাব লাগে তেতিয়া আপোনালোকে এটা ৰিজাল্টটো পাব যদি 3 মাহলৈকে চলোৱাৰ পিছত আপোনাৰ যদি চেনেলটোত যদি আপোনাৰ ভিউজ নাহে বা আপোনাৰ ভিডিঅ'বিলাকত ভিউজ নাহে তেতিয়াহ'লে আপোনালোকে কেটেগৰী চেঞ্জ কৰিব পাৰে আৰু আপোনালোকে পাৰ ডে এটা টাইম লৈ পিনে আপোনালোকে ভিডিঅ' আপলোড কৰিব লাগে আপোনাক প্ৰতিটো সময়তে দিনটো যদি যিকোনো টাইমত আপুনি ভিডিঅ' আপলোড কৰে তেতিয়াহ'লে কি হ'ব আপোনাৰ ভিডিঅ'বিলাকত ভিউজ নাহিব কাৰণ এটা টাইমত আপোনালোকৰ ভিডিঅ' চোৱা মানুহ ওলাই আপোনাৰ ঠিক আছে য'ত আপোনাৰ ভিউজ পাব আৰু কেনেকৈ চাব লাগে সেইখিনি মই আপোনাক দেখাম আপোনাৰ অডিয়েঞ্চবিলাকে কেতিয়া এক্টিভ থাকে এণ্ড লগতে ধৰি লওক আপুনি যদি 3 মাহ নচলোৱাৰ আগতে 3 মাহ নোহোৱাৰ আগত আপোনাৰ চেনেলটো বা ভিডিঅ' সেইটো কেটেগৰী আপুনি কণ্টিনিউ নকৰাৰ আগত আপুনি যদি সদায় যদি বেলেগ কণ্টেণ্ট বা সদায় যদি বেলেগ কেটেগৰী যদি আপুনি ভিডিঅ' আপলোড কৰে তেতিয়াহ'লে আপোনালোকৰ তাত ভিউজ নাহে সেইটো 110% গেৰাণ্টি আছে গতিকে আপোনালোকে যিটো কৰিব এটা থিমছ ল'ব যে এটা জেগাত ৰখি পিনে আপুনি কমসে কম 3 মাহ দিন আপোনালোকে কণ্টিনিউ আপলোড কৰি চাওক যদি তেতিয়া নহয় তেতিয়া আপোনালোকে চেঞ্জ কৰিব পাৰে তেতিয়া আপুনি বেলেগ দি চাব পাৰে যে কোনটোত ভিউজ আহিব ঠিক আছে তো এইখিনি আপোনাৰ মিষ্টেকখিনি আপোনালোকে সদায় অলপ মানি চলিব আৰু লগতে তাত থাম্বনেলবিলাক আপোনালোকে যাতে লগাব পাৰে আপোনাৰ লং ভিডিঅ'টো যদি যেনেকৈ থাম্বনেল লগাব পাৰে আজিকালি ঠিক তেনেদৰে শৰ্ট ভিডিঅ'টো থাম্বনেল লগাব পাৰে তো কেনেকৈ লগাব লাগে সেইখিনি মই আপোনাক ধুনীয়াকৈ ক'ম থাম্বনেলবিলাক যদি লগাব নাজানে সেইটো মোক কমেণ্ট কৰক মই নিশ্চয় আপোনাক শিকাই দিম যে শৰ্ট ভিডিঅ'ত আপোনালোকে থাম্বনেল কেনেকৈ লগাব যিটো থাম্বনেল আপোনালোকে এনেকুৱা এটা থাম্বনেল লগাব লাগিব আপোনালোকে কাষ্টম থাম্বনেলো লগাব পাৰে নাইবা আপোনালোকৰ ভিডিঅ'ৰ পৰা এনেকুৱা এটা পাৰ্ট আপোনালোকে বাছি লয় যিটো পাৰ্টে মানে মানুহে চায় ঠিক আছে সেইখিনি কাম আপোনালোকে সদায় মন কৰিব আৰু এতিয়া চাওক আপোনাৰ যদি মই এনালাইচিছত যাওঁ আৰু আপোনাৰ ভিউৱাৰ্ছবিলাক কেতিয়া থাকে অডিয়েঞ্চবিলাক কেতিয়া এক্টিভ থাকে কোনটো টাইমত আপোনালোকে আপলোড কৰিবলৈ আপোনালোকে যিকোনো টাইমত যদি আপোনালোকে আপলোড কৰে তেতিয়াহ'লে নহ'ব আপোনালোকে ৱাইট ষ্টুডিঅ' অ'পেন কৰি পিনে আপোনালোকৰ এইটো আহি পিনে আপোনাৰ এনালাইচিছত যাব এনালাইচিছত যোৱাৰ পিছত আপোনালোকে য'ত লিখা আছে অডিয়েঞ্চত আহিব আৰু অহাৰ পিছত আপোনালোকে ওপৰতে ইয়াত এই গ্ৰাফখন আপোনালোকে চাব ঠিক আছে ইয়াত চাওক ইয়াত আপোনাৰ যিটো 17টা মানে ধৰক 18টা ঠিক আছে 18টা হ'লে টাইম কিমান আৰু আপোনাৰ ছানডে মনডে গোটেইখিনি আপোনাৰ 12ৰ নাম দিয়া আছে আৰু কোনকেইটা টাইমত এক্টিভ থাকে যিকেইটাত বেছি ডাৰ্ক হৈ আছে এইকেইটা টাইমত মানে আপোনাৰ অডিয়েঞ্চখিনি এক্টিভ আছে আৰু এইখিনি টাইমতে আপোনালোকে ভিডিঅ'টো দিব তেতিয়া আপোনাৰ কি হয় ভিডিঅ'টো ভিউজটো বাঢ়িব ঠিক আছে আৰু আচল মেইন যিটো ট্ৰিক্স আছে সেইটো মই এতিয়ালৈকে কৈ দিয়া নাই আপোনাক কৈ আছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো আপোনালোকে ভিডিঅ'টো যদি স্কিপ কৰি দিয়ে তেতিয়াহ'লে আপোনালোকে সেই পাৰ্টছটো নাপাব যিটো আপোনালোকক মই শিকাম সেইটো যদি আপোনালোকে ট্ৰিক্সটো ইউজ কৰে তেতিয়াহ'লে আপোনাৰ 110% আপোনাৰ ভিডিঅ' ভিউজ আহিবই ঠিক আছে তাৰপিছত আপোনালোকে ইয়াত চাওক
ইয়াত আপোনাক সকলোবিলাক দেখাব আৰু আপোনাৰ ছাবস্ক্ৰাইবাৰ কিমান আছে চাওক নট ছাবস্ক্ৰাইবাৰ ইয়াত প্ৰায় মোৰ ছাবস্ক্ৰাইব নকৰা মানুহে মোৰ ভিডিঅ'বিলাক বেছিকৈ চাইছে কাৰণ মোৰ ইয়াত অডিয়েন্স ৰিটেনশ্যনটো আছে এণ্ড লগতে সাৰ্চ কৰোঁতে মোৰ ভিডিঅ' পাইছে ঠিক তেনেদৰে আপোনালোকে টেগছ আৰু টাইটেল ডেছক্ৰিপশ্যন টেগছ টাইটেল যদি ডেছক্ৰিপশ্যন আপোনালোকে নিদিয়ে তেতিয়াহ'লে আপোনালোকৰ ভিডিঅ'টো ভিউজ নাহিব আপোনালোকে টেগছটো দিব লাগিব টাইটেলো দিব লাগিব এণ্ড থাম্বনেইলো লগাব লাগিব ঠিক আছে আপোনাৰ টেক্সট টাইটেল কেনেকৈ লগাই সেইটো নিশ্চয় জানে যদি নাজানে মোক কমেণ্ট কৰক ধৰি লওক এইটো আপোনাৰ টাইটেল হ'ব আৰু আপুনি ইয়াত ডেছক্ৰিপশ্যনত যাব ডেছক্ৰিপশ্যনত আপুনি ইয়াত ডেছক্ৰিপশ্যন দিব পাৰে আৰু লগতে টেক্সটটো যাব টেক্সটত গৈ পেলাই আপোনালোকে টেক্সট দি দিব কাৰণ চাওক এইবিলাক যদি আপুনি নিদিয়ে তেতিয়াহ'লে আপোনাৰ ভিডিঅ'টো চাৰ্চ কৰিলে কোনেও নাপায় আৰু পটককৈ শ্বৰ্ট ভিডিঅ'টো নাযায় ঠিক আছে তো এইখিনি আপোনালোকে কৰিলে এতিয়া নেক্সট আপোনালোকৰ যোনটো মেইন ট্ৰিক্স আছে সেইটো মই আপোনাক ধুনীয়াকৈ এতিয়া শিকাই আছে ঠিক আছে মেইন ট্ৰিক্সটো কি হয় আপোনালোকে আপোনাৰ YT ষ্টুডিঅ' এপছত যাব আৰু যোৱাৰ পিছত আপোনালোকে যেটো এনালাইটিক্স আছে এনালাইটিক্সত ক্লিক কৰিব এনালাইটিক্সত আপুনি ক্লিক কৰাৰ লগে লগে আপোনালোকে তললৈ যাব আৰু বা নহলে আপোনাৰ ওপৰত যাব কন্টেন্ট বুলি যত লিখা আছে কন্টেন্টত আপুনি ক্লিক কৰিব ঠিক আছে মেইন ট্ৰিক্সটো এটো হয় আপোনালোকে এটো চাব কন্টেন্টত আপুনি যেতিয়া ক্লিক কৰিব আপুনি অল ভিডিঅ'ছতো যাব পাৰে যদি আপোনাৰ লং আৰু শৰ্ট দুইটা দিয়ে তেতিয়ালে আপুনি হেতুটো যাব পাৰে নহয়বা আপোনালোকে কি কৰিব যদি আপুনি লঙৰ চাব পাৰে চাই বা শৰ্ট যদি ভিডিঅ'ছ চাই মই ধৰিলো মই শৰ্টৰ চাই ঠিক আছে শৰ্টছত মই ক্লিক কৰিলো ক্লিক কৰাৰ পিছত মই আপোনাক তললৈ লৈ গৈছো আৰু এইখিনি আছে মোৰ টপ শৰ্টছ ঠিক আছে এইখিনি মোৰ ভিউজ আহি আছে কন্টিনিউলি তাৰ পিছত আপুনি তলত যাব আৰু ইয়াত চাওক লিখা আছে YouTube সাৰ্চ ষ্ট্ৰীমছ ঠিক আছে মেইন পইণ্টটো এটো আপোনালোকে ইয়াত চাওক লিখা আছে শৰ্ট ভিডিঅ'ৰ পৰা মোৰ 95% মোৰ লোকে চাইছে শৰ্ট ভিডিঅ'ত আহিছে আৰু লগতে YouTube সাৰ্চৰ পৰাও আহি আছে ঠিক আছে তো এতিয়া আপোনালোকে কোনটো বস্তু বেছি গুৰুত্ব দিব লাগিব সেইখিনি মই আপোনাক কৈ দিছো আপোনালোকে যদি লিখা আছে হাউ ভিউৱাৰ্ছ ফাইণ্ড ইয়োৰ শৰ্টছ আৰু শৰ্ট ভিডিঅ'ত আহি আছে মোৰ 95% মানুহে মোৰ শৰ্ট ভিডিঅ'ৰ পৰা চাই আছে আৰু লগতে YouTube সাৰ্চৰ পৰাও চাই আছে কাৰণ মই তেনেকুৱা টেক্সট আৰু ডেছক্ৰিপশ্যন আৰু টাইটেল দিছো তো আপোনালোকে কি কৰিব লাগিব সেইটো চাব আপোনালোকে টাইটেল আৰু ডেছক্ৰিপশ্যনটো দি ল'ব দি লোৱাৰ পিছত আপোনালোকে টেক্সটটো দি ল'ব টেক্সটত আৰু কি দিব লাগিব মেইন ট্ৰিক্সটো কি সেইটো কৈ দিছো আপোনালোকে এনেকৈ স্ক্ৰল কৰিব কৰাৰ পিছত ইয়াত আপোনালোকে লিখা আছে YouTube সাৰ্চ ষ্ট্ৰীমছ বুলি ঠিক আছে তো সিম্পল আপোনালোকে এইখিনি ইয়াত এবাৰ ক্লিক কৰিব ইয়াত চাওক কি সাৰ্চ কৰোঁতে মোৰ ভিডিঅ' আহিছে সেইটো মই কৈছো টিকটক বুলি সাৰ্চ কৰিছে বাচ্চা ভিডিঅ' দেখাইছে ভূত ভিডিঅ' কৈছে সাৰ্চ কৰিছে তেনেকৈ সাৰ্চ কৰোঁতে কি হয় মোৰ ভিডিঅ'টো আহিছে তো ইয়াত যদি মই এবাৰ ক্লিক কৰি দিওঁ ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এই যিখিনি ইয়াত কিৱৰ্ড খিনি আছে যিখিনি টেক্সট খিনি আছে এইখিনি আপোনাৰ প্ৰতিটো ভিডিঅ'ত আপোনালোকে দিব লাগিব আৰু এইকিটা আপোনালোকে ইয়াত আপোনাৰ 28 দিনৰটো দেখাইছে ইয়াত যদি আপুনি 7 ডেজটো চাই 7 ডেজত আপোনালোকে যদি চাই 7 ডেজত চালে আপোনাৰ ওপৰত যিকিটা আপোনাৰ প্ৰথম ওলাই থাকিব সেইকিটা আপোনালোকে ইয়াত ল'ব লাগিব ঠিক আছে আৰু চাওক 7 ডেজত মোৰ ভিডিঅ' এনেকৈ সাৰ্চ কৰিছে কৃষ্ণা আচ্ছা শৰ্ট ভিডিঅ' দেখাও তাৰ পিছত এইবিলাক আছে এইবিলাক সব দেখিছে আপোনালোকে ইয়াত যিমান কিটা টেক্সট আছে এইখিনি আপোনালোকে কি কৰিব স্ক্ৰিনশ্বট মাৰি ৰাখি ল'ব নহয়বা আপোনালোকে ক'বাত লিখি ল'ব ঠিক আছে এইবিলাক গোটেইখিনি আপোনালোকে নহয় যদি 60 মিনিটত কোনটো কিৱৰ্ড সাৰ্চ কৰিছে এইটো চাওক হনুমান ফটো বুলি আহিছে তাৰপিছত আপুনি যদি 48 ঘণ্টাত কি সাৰ্চ কৰিছে এইটো আপুনি চাব পাৰে আপোনাৰ এইবিলাক সাৰ্চ কৰোঁতে আপোনাৰ ভিডিঅ'বিলাক আহি আছে ঠিক আছে আপোনালোকে কি এই গোটেই যিখিনি কিৱৰ্ড দেখিছে আপোনাক মই যদি দেখাও এইখিনি যিখিনি আপোনাৰ কিৱৰ্ডখিনি দেখিছে এই গোটেই কিৱৰ্ডখিনি আপোনালোকে কি কৰিব সাৰ্চ কৰি ল'ব ঠিক আছে এইখিনি গোটেইখিনি আপুনি স্ক্ৰিনশ্বট মাৰি ল'ব নহবা ক'বাত লিখি ল'ব এইখিনি আপোনালোকে গোটেইখিনি এনেকৈ লৈ ল'ব ঠিক আছে এইখিনি নোট কৰি লোৱাৰ পাছত এতিয়া আপোনালোকে কি কৰিব লাগিব এইখিনি আপুনি গোটেইখিনি ল'লে স্ক্ৰিনশ্বট মাৰি ল'লে তাৰ পিছত আপোনালোকে কন্টেন্টত যাব কন্টেন্টত গৈ পিনে আপোনালোকে শৰ্ট অপচনত যাব আৰু গৈ পিনে আপোনালোকে এনেকৈ ভিডিঅ'ত যিটো দিব বিচাৰে প্ৰতিটো ভিডিঅ'ত আপোনালোকে তেনেকৈ তাত যিখিনি টেক্সট আছিলে সেই টেক্সটখিনি আপোনাৰ টেক্সটত যাব যোৱাৰ পিছত আপোনালোকে এইখিনি গোটেইখিনি দি দিব ঠিক আছে ইয়াত আপোনাৰ টেক্সটখিনি লিখি দিব আৰু লগতে টেক্সটৰ দিয়াৰ লগতে আপোনাৰ ডেছক্ৰিপশ্যন য'ত আছে ডেছক্ৰিপশ্যনত আপোনালোকে এইখিনি ইয়াত গোটেইখিনি বহাই দিব চাব তেতিয়া আপোনাৰ লগে লগে আপোনাৰ ভিডিঅ'ত ভিউজ অহা ষ্টাৰ্ট হৈ যাব আপোনালোকে এবাৰ কৰি চাওক 12 ঘণ্টাৰ পিছত সেই ভিডিঅ'টো আপুনি চেক কৰিব আপোনাৰ আগৰ তুলনাত কিমান ভিউজ আহে আপুনি নিজে চাব ঠিক আছে আৰু যদি মোক কোৱা মতে আপুনি ট্ৰিক্সটো যদি কাম কৰিছে তেতিয়াহ'লে আপোনালোকে যদি হৈছে তেতিয়াহ'লে প্লিজ মোক কমেণ্ট এটা কৰি জনাওক ঠিক আছে যে মই মিছাকে কৈছো নে সঁচাই কৈছো কিন্তু মই যিটো আপোনাক ষ্ট্ৰেটেজি শিকাই দিছো যিটো মই ট্ৰিক্স শিকাই দিছো এইটো আপোনাৰ 110% আপোনাৰ ভিডিঅ'ত ভিউজ আহিবই আপোনাৰ শৰ্ট বুলি নহয় লঙতো আপোনাৰ সেম প্ৰসেছে আছে ঠিক আছে সো বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানে আছিল আশা কৰোঁ আপোনাৰ ভিডিঅ' চাই ভাল পাইছে সো এনেকুৱা নতুন ইনফৰমেশ্যন ভিডিঅ' পাই থাকিলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু কাষত থকা বেল আইকন দবাওলটো প্ৰেছ কৰি দিব যেতিয়া নেকি এনেকুৱা নতুন ইনফৰমেশ্যন ভিডিঅ' দিওঁ এণ্ড ইউটিউব ৰিলেটেড ভিডিঅ' দিওঁ সো পুনৰ আপোনালোকে চাব লাগিব ঠিক আছে তেন্তে বন্ধুসকল আজিলৈ ইমানে পুনৰ নতুন ভিডিঅ' হয়তো মই আপোনালোকক লগ পাম বাই